নমস্কাৰ বন্ধুসকল, মই ঋতুপৰ্ণ আৰু আপোনালোকে চাই আছে RB infoTube। আজি মই আপোনালোকক কম কিদৰে ফোনপে পেইং এপ ব্যৱহাৰ কৰি আপোনালোকে কম মূল্যৰ সোণ কিনি ৰাখিব পাৰে আৰু যেতিয়া আপোনালোকৰ মন যাব বা যেতিয়া সোণৰ দাম বাঢ়িব সেই সোণ আপোনালোকে বিক্ৰী কৰি দিব পাৰে নাইবা সেই সোণ আপোনালোকে নিজৰ প্ৰয়োজনত ডেলিভাৰীও ল'ব পাৰে। গতিকে যিসকলে ফোনপে এপ ব্যৱহাৰ কৰে সেইসকলে ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি আপুনি ফোনপে এপ ব্যৱহাৰ নকৰে তেতিয়াহ'লেও প্লিজ ভিডিঅ'টো শেষলৈকে চাওক, কেতিয়াবা নহয় কেতিয়াবা আপোনাৰো কামত আহিব। Every single day I'm gonna make something great. তাৰ বাবে আপুনি প্ৰথমতে আপোনাৰ মোবাইলত থকা এপৰ লিষ্টখনৰ পৰা ফোনপে এপটো সিলেক্ট কৰক, ওপেন কৰক। এটা বিভিন্ন ধৰণৰ অপচন আপুনি তাত দেখা পাইছে। ৰিচাৰ্জ কৰিবলৈ ইয়াতে অপচন আছে, DTHৰ ৰিচাৰ্জ কৰিবলৈ আছে, ইলেক্ট্ৰিচিটিৰ বিল আপুনি দিব পাৰে, পোষ্টপেইড বিল দিব পাৰে, ৱাটাৰ। কিন্তু ইয়াত আপোনাৰ সোণ কিনিবলৈ ডাইৰেক্ট অপচন তেনেকৈ নাই। এতিয়া আপুনি তলৰ বাৰটোত চাওক, হোম বুলি এটা অপচন আছে, ষ্ট'ৰ্ছ আছে, এপছ, মাই মানি। এতিয়া মাই মানি অপচনটো ওপেন কৰক। ইয়াতে দেখা পাইছে বিভিন্ন ধৰণৰ অপচন আৰু ইয়াতে তলৰ ফালে আছে ৱেল্থ মেনেজমেণ্ট, লগত আছে গোল্ডত ক্লিক কৰক। এতিয়া দুটা পলিচি আপোনালোকে দেখা পাব, এটা হ'ল সেফ গোল্ড, এটা MMTC। যিকোনো এটা পলিচিৰ পৰা আপোনালোকে সোণ কিনিব পাৰে আৰু ইয়াতে এই সুবিধাটো মই কেৱল এতিয়ালৈকে মই ফোনপে'তহে দেখা পাইছোঁ, বেলেগ যদি ক'ৰবাত আছে মই নাজানো। কিন্তু ইয়াতে খুব কম পৰিমাণৰ আপুনি মিনিমাম 1 টকাৰ পৰা সোণ কিনি ইয়াতে জমা কৰি ৰাখিব পাৰে। মিনিমামটো হ'ল 1 টকা, তাতকৈ ওপৰত আপুনি যিমান বিচাৰে সিমান সোণ কিনিব পাৰে আৰু গোটাই যাব পাৰে। আপোনাৰ যদি কিবা কাৰণ আছে গোটাই যাবলগীয়া, গোটাই যাব পাৰে আৰু সময়ত আপুনি সেইখিনি উলিয়াই আনি ব্যৱহাৰ কৰিব পাৰে, নাইবা আপোনাৰ যেতিয়া সোণৰ দাম বাঢ়িব তেতিয়া আপুনি সেইখিনি বিক্ৰীও কৰি দিব পাৰে। এতিয়া উদাহৰণ হিচাপে মই 10 টকাৰ আপোনালোকক কিনি দেখাইছোঁ। 10 টকাৰ যদি মই ইয়াত চিলেক্ট কৰোঁ, 10 টকাৰ এগেইনষ্টত সোণ আহিছে 0.0028 গ্ৰাম। এতিয়া যদি মই প্ৰচিড টু পে'মেণ্ট কৰোঁ, নেক্সট প্ৰচিড টু পে'মেণ্ট কৰিব লাগিব, নেক্সট পাই। এতিয়া আপোনাৰ যিটো UPI কোড আছে, UPI কোডটো আপুনি তাত এণ্টাৰ কৰক। UPI কোডটো এণ্টাৰ কৰি আপুনি তাৰ পৰা সোণ কিনিব পাৰে। যেতিয়া আপুনি পিছত আপুনি কিনি ৰখা সোণখিনি উলিয়াই আনিব বিচাৰে বা তাতে বিক্ৰী কৰিব বিচাৰে, তেতিয়াহ'লে পুনৰ একেটা প্ৰচিডিউৰতে গৈ আপুনি যিটো পলিচিত কিনিছে, এতিয়া মই সেফ গোল্ড পলিচিৰ পৰা কিনিছোঁ, সেফ গোল্ড, তেনেদৰে আপুনি গৈ অ'পেন কৰিব ফোনপে'ত। অ'পেন কৰি এতিয়া ওপৰত দেখা পাইছে মাই 24 কেৰেট সেফ গোল্ড লকাৰ। তাতে মই যিখিনি সোণ কিনি ৰাখিছোঁ সেইখিনি তাতে গোট খাই আছে। ময়ো খুব কম পৰিমাণৰ কিনো, 10 টকা তেনেকৈ কিনো। ইয়াতে গোট খাই আছে, মোৰ গোট খাই আছে 0.3161 গ্ৰাম। আৰু তাৰ যদি মই তাত ক্লিক কৰোঁ তেতিয়া মোৰ সোণখিনি দেখা পাব। ইয়াতে চেল আছে, ডেলিভাৰ আছে। চেল কৰিম বুলি ভাবিলে আপুনি যিমান টকাৰ চেল কৰিবলৈ বিচাৰে বা যিমান গ্ৰাম ইয়াত চেল কৰিবলৈ বিচাৰে সেই একেধৰণে ইয়াতে এমাউণ্টটো পুট কৰিব লাগিব আৰু নেক্সট প্ৰচিডিউৰত গ'লেই চেল কৰিব পাৰিব। নেক্সট আপুনি ডেলিভাৰী ল'বলৈ হ'লে ইয়াতে আপুনি মিনিমাম 0.5 গ্ৰাম হ'ব লাগিব ডেলিভাৰী ল'বলৈ হ'লে, আৰু তাৰ চাৰ্জবিলাক আছে বেলেগ ধৰণৰ। 0.5 গ্ৰামত চাৰ্জ হ'ল 319 ৰুপিজ, তেনেকৈ 1 গ্ৰামত 360, বিভিন্ন চাৰ্জ থাকিব যেতিয়া আপুনি ডেলিভাৰী ল'ব। আৰু ইয়াতে সোণটো সম্পূৰ্ণ পিয়'ৰ আহিব, 99.5% পিয়'ৰ সোণ আপোনালোকে ইয়াৰ পৰা পাব পাৰিব। কোনো ধৰণৰ সোণাৰী দোকান বা বেলেগ কোনোবা ষ্ট'ৰত আপোনালোকে এই সুবিধাটো যিহেতু নাপায়, গতিকে এই সুবিধাটো আপোনালোকে ল'ব পাৰে, ইয়াতে ব্যৱহাৰ কৰি আপোনালোকে চাব পাৰে। ধন্যবাদ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো এনেধৰণৰ বহুতো সৰু ইনফৰ্মেটিভ ভিডিঅ' লৈ মই সদায় আপোনালোকৰ ওচৰলৈ আহি থাকিম।